তাইৰ লগত মই ডেৰ বছৰ ৰিলেশ্যনত থকাৰ পাছত তাই এটা ল'ৰাৰ লগত মনে মনে তোমালোকে ক'লোঁ চ' তোমালোকৰ ঘৰে সঁচা ভাল নাপাবলৈ ক'লোঁ আৰু তোমালোকে চাগে বহুত খং উঠিছে মোলৈ কেলৈ ক'বা এনেকৈ বুলি নমস্কাৰ বন্ধুসকল চ' কি খবৰ তোমালোকৰ ছ' আশা কৰোঁ সকলো ভালেই ছাগৈ আৰু বন্ধুসকল আমাৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল তোমালোকে চাই আছা পাপু ভ্লগ আৰু চাই থকা ভিডিঅ'টো পূৰা লাষ্টলৈকে আৰু বন্ধুসকল ন আজি ভিডিঅ'টো পূৰা ধামাকা হ'ব যাতে তোমালোকে ভিডিঅ'টো স্কিপ নকৰা পূৰা লাষ্টলৈকে চাই থাকা চ' বন্ধুসকল তোমালোকক মই এটা কথা ক'ম চ' তোমালোকে শুনি লোৱা আৰু তোমালোকে চ' জানাই চাগে মোৰ লাইফটোত কি হৈ আছে তোমালোকে ভিডিঅ' চাইছা আৰু গম পাইছা মোৰ লাইফটোতনো কি হৈ আছে আৰু সেইবাবে ভিডিঅ'টো তোমালোকলৈ লৈ আহিলোঁ আৰু লাইফটোত বহুত ডেঞ্জাৰ কিবাকিবি হৈ আছে আৰু যিসকলে মোৰ ভিডিঅ' চাইছা সেইসকলে গম পাইছা আৰু এতিয়া মেইন কথাটো হ'ল যে মোৰ ৱাইফে মোক এৰি থৈ যোৱা আজি চাৰি মাহ হৈ গ'ল আৰু তাই মোৰলৈ এটা খবৰো নল'লে কাৰণ তাই মোক সঁচা ভাল পাইছিলে চ' নহয়নে বাৰু আৰু চ' বন্ধুসকল ন এনেকুৱা এটা কথা মই তোমাক আজি ক'ম যে চ' লাইফত কাকো তুমি ভাল নাপাবা যদি বিয়াই থাকিব মন আছে ভালকৈ শান্তিত থাকিব মন আছে লাইফত কেতিয়াও কাকো সঁচা অন্তৰে ভাল নাপাবা কাৰণ কিয় মই তোমালোকক কৈ দিছোঁ মইতে ক'লোঁ চ' তোমালোকৰ ঘৰে সঁচা ভাল নাপাবলৈ ক'লোঁ আৰু তোমালোকে চাগে বহুত খং উঠিছে মোলৈ কেলৈ ক'বা এনেকৈ বুলি ন আৰু মই গম পাওঁ এনেকৈ ক'লে তোমালোকৰ খং উঠিবই সঁচা ভাল পোৱা নাপাবা বুলি কৈছে কিছুমানটো সফল হৈছে ছাকচেছ হৈছে সেই অকলেতো মোক বহুত বেয়া কৰি ক'বা সেইবাবে কৈছোঁ শুনিলোৱা যেতিয়ালৈকে নিজৰ লাইফত ন যেতিয়ালৈকে নিজৰ লাইফত নিজেই কৰিব পৰাকৈ একো এটা নাথাকিব তেতিয়ালৈকে তোমালোকে আৰু যদি থাকেও ন তেতিয়াও সঁচা ভালপোৱা নকৰিবা কিয় মই তোমালোকক কৈছোঁ শুনা সঁচা ভাল পোৱাই তোমাৰ এনেকুৱা এটা তোমাৰ জীৱনত এনেকুৱা কিবা কিবি কৰি দিব পাৰে যে তুমি ধ্বংস হৈ যাবা কাৰণ মোলৈ চোৱা ঠিক নাই আজি চাৰিমাহ হৈছে চাৰি মাহতো শান্তিত থাকিব পৰা নাই তাইতো কিন্তু বহুত শান্তিত আছে মেছেজ কৰিলেও ৰিপ্লাই নকৰে ফোন কৰিলেও ব্লেক লিষ্ট আৰু সেইবাবে ক'লোঁ সঁচা ভালপোৱা নকৰিবা কাৰণ তোমাৰ পইচা পাতি যিমানেই যিমান যি নহওক কিয় তথাপিতো তোমাক এদিন এৰি থৈ যাবই হাণ্ড্ৰেড পাৰ্চেণ্ট এৰি থৈ যাব কাৰণ যেতিয়ালৈকে সেই মানুহজন তোমাৰ লগত থাকিব যেতিয়ালৈকে তাইৰ লাইফত মানে তোমাতকৈ এজন ভাল যেতিয়ালৈকে মানে নাহে ন তেতিয়ালৈকে তাই তো তোমাৰ লাইফত থাকিব আৰু যেতিয়া তোমাতকৈ অন্য কোনোবা ভাল এজন একদম পূৰা আহি যাব তেতিয়া তোমাক লাট মাৰি খালত পেলাই থৈ সেইজনৰ পকৰত ওলমি গুচি যাব বিশেষকৈ আমাৰ ল'ৰাবিলাকে বহুত সঁচাকৈয়ে ভাল পাব জানা কিন্তু এই ছোৱালীবোৰে একদম বুজি নাপায় কাৰণ নতুন আহিলে পুৰণাক পাহৰি যায় আৰু বন্ধুসকল তোমালোকক মই এটা কথা কৈছোঁ শুনিলোঁ আৰু চ' বন্ধুসকল তোমালোকে বিশ্বাস নকৰিব পাৰা মই এটা তোমালোকক একদম পূৰা সঁচা কথা কৈছোঁ মোৰ তেতিয়া বয়স আছিল মানে মোৰ বয়স এতিয়া বাইছ বছৰ বেছি হোৱা নাই কিন্তু যেতিয়া মোৰ বয়স ঊনৈছ বছৰ ওঠৰ বছৰ আছিল আৰু তেতিয়া মই মোৰ ৱাইফক ভাল পাইছিলোঁ আৰু ভাল পাইছিলোঁ মানে লাইফ টাইমত মোৰ ফাৰ্ষ্ট লভ আছিল মোৰ ৱাইফ আৰু তাই মানে কিয় নাজানো আজি মোৰ লগত তাই সাত বছৰ থাকিলে তোমালোকে বিশ্বাস কৰা সাত বছৰ থাকিলে আৰু ময়ো তাইক ফাৰ্ষ্ট ভাল পাইছিলোঁ আৰু মোৰ বেলেগ ছোৱালীৰ লগত এনেকৈ ভাল পোৱা কিবা কিবি নাছিলে কিন্তু তাই ভাবোঁ আছিলে মই টানিছিলোঁ কিন্তু হ'লেও ভাল হ'ব বুলি ভাবিছিলোঁ ন আৰু সেইবাবেইতো ইমান দিন থাকিলোঁ লগত পাঁচ বছৰ দিন সাত বছৰ দিন থাকিলোঁ আৰু তাৰপাছত যে তাই অইন কাৰোবাক পাই মোৰ পৰা যে আঁতৰি যাব মইতো সেইটো সপোনতো ভবা নাছিলোঁ আৰু যি পৰ মোৰ মোৰ ওপৰত এটা মাডাৰ কেচ দি দিছে পাঁচ বছৰ সাত বছৰ থকাৰ পাছতো মোৰ ওপৰত আৰু মোৰ দেউতাৰ ওপৰত মাডাৰ কেচ দি দিছে আৰু কি ক'ম হ'লেও মই তাইক মাতিয়ে থাকোঁ তাইক মই ফোন কৰিয়ে থাকোঁ মেছেজ কৰিয়ে থাকোঁ তুমি আহা যি হ'ল হ'ল চব ঠিক হৈ যাব তুমি আহা তাই নাহিব মোৰ মতে নাহিব চাগে মানে আৰু মানে মই যিটো মানে পাইছোঁ সেইটো তোমালোকক কৈছোঁ মোৰ মতে মানে তাই আহিব গোটেই একদমেই নালাগে তাৰ এটা ইণ্টাৰেষ্টিং কথা হ'ল যে তোমালোকক কৈছোঁ শুনি লোৱা আৰু তাই যদি মোৰ এই ভিডিঅ'টো চাইছে ন তাইতো শুনিবই আৰু মেইন কথাটো হ'ল যে যেতিয়া মই তাই এই লগৰ ৰিলেশ্যনত গৈছিলোঁ আৰু মই তোমালোকক এটা কথা কৈছোঁ মানুহৰ এটা ভুল হ'ব লাগিব লাইফত আৰু তেতিয়াহে সেই ভুলৰ মানে সেইটো পায় মানে ভুল মানে যিটো যেতিয়া মানে এটা ভুল হ'ব লাগিব আৰু এই ভুলৰ মানে মূল্যটো তেতিয়াহে পাব মানে যিটো ভুল মই কৈ থৈ আহিলোঁ ন সেই ভুলটো মই তোমালোকক কৈছোঁ সেই ভুলটো যদি মই আজি নকৰিলোঁ হয় মই আজি এনেকৈ ভুক্তভোগী হ'ব নেলাগিলে হয় আৰু তোমালোকক মই কৈছোঁ মিলা ভুলটোনো কি আৰু ভুলটো হ'ল চ' বন্ধুসকল যেতিয়া মই তাইক মানে তাইৰ লগৰ ৰিলেশ্যনত আছিলোঁ ন তাইৰ লগত ৰিলেশ্যনত মই পাঁচ বছৰ আছিলোঁ তোমালোকে জানা পাঁচ বছৰ আছিলোঁ মই ৰিলেশ্যনত আৰু দুবছৰ মেৰিট মানে বিয়া পাতিছিলোঁ বিয়া পাতি লগত আছিলোঁ আৰু মই এতিয়া তোমালোকক প্ৰথম কথাটো কৈ দিছোঁ যেতিয়া মোক তাই মই তাইক ভাল পাইছিলোঁ মই তাইক নিজেই প্ৰপ'জ কৰিছিলোঁ হয় সেইটো কথা হয় তাইৰ পৰা নাম্বাৰ মই নিজেই লৈছিলোঁ সেইটোও হয় কাৰণ এটা ল'ৰাই এজনী ছোৱালীকতো এনেকৈ কৈ ল'বই লাগিব ছোৱালীজনীয়ে নিজেই নাম্বাৰ চাম্বাৰ নিদিয়ে ন তোমালোকে বেয়া নাপাবা হা তোমালোকক মই কোৱা নাই কথাটো শুনা তোমালোকক কথাটো শুনা জাষ্ট তাই যেতিয়া মোৰ লগত এবছৰ ডেৰ বছৰ ইলেকশ্যনত হৈছিল প্ৰথম প্ৰথম মানে ডেৰ বছৰ ইলেশ্যন যেতিয়া হৈ গ'ল মানে তাইৰ লগত মই ডেৰ বছৰত থাকিলোঁ আৰু তেনেকুৱাতে তোমালোকক এটা ইণ্টাৰেষ্টিং মানে কথাটো কোনটো কৈ দিছোঁ শুনি লোৱা তাইৰ লগত মই ডেৰ বছৰ ৰিলেশ্যনত থকাৰ পাছত তাই এটা ল'ৰাৰ লগত মনে মনে চ' মোৰ এই ভুলটো ইয়াতে হৈ গ'ল মোৰ মাথা মানে চব বেয়া হৈ গ'ল কাৰণ এইটো কাৰণে আৰু তেতিয়া যদি মই ভুলটো নকৰিলোঁ হয় তেতিয়া মোৰ আজি একো নহ'লে হ'ল কাৰণ মই তোমালোকক কৈছোঁ শুনি লোৱা তাই এজন ল'ৰাক ভাল পাইছিলে মোৰ লগত ডেৰ বছৰ ভাল পাওঁতেই তাইৰ লগত মই পাঁচ বছৰ ৰিলেশ্যন আছিলোঁ ডেৰ বছৰত তাই এজন ল'ৰাক ভাল পাইছিলে ল'ৰাজন মই চিনি পোৱা নাছিলোঁ তাই মোক ফাঁকি দি আছিলে মানে কৈ আছিলে নাই মোৰ এনেকৈ মই ৱেইটিং পাওঁ মোক বিজি কৰি থয় সৰস্বতী পূজা কিবা কিবিলাকত মোক বিজি কৰি থয় আৰু হেৰি ল'ৰাজনৰ লগত ঘূৰিব যে যিজনৰ কথা মই কৈ আছোঁ মানে তাই যাক ভাল পাইছিলে আৰু চ' বন্ধুসকল ন মই এনেকুৱা কপালখন ভাল ন মোৰ এনেকুৱা কপালখন ভাল মই এদিন মানে এনেকৈ দেখি গ'লোঁ চ' যেতিয়া তাই বাইকে চ' তাই বাইক এজনী আছিলে বাইকজনীয়ে যেতিয়া ষ্টেটাছ দিলে ষ্টেটাছ যেতিয়া দিলে আৰে চ' বন্ধুসকল কি বুলি দিছে তোমালোকক মই কৈছোঁ শুনা পূৰা বৰষুণ দি আছে আৰু মোৰ ৱাইফ মানে এতিয়া যিহেতু মোৰ ৱাইফ গ'লগৈ আৰু মই এই ৱাইফ বুলিয়েই কৈছোঁ বেয়া নাপাবা ৱাইফ বুলিয়েই কৈছোঁ ৱাইফে তেতিয়া সেই ল'ৰাজনৰ লগত ৰিলেশ্যন ৰাখিছিলে আৰু সেই ল'ৰাজনৰ লগত বাইকত উঠি পূৰা বৰষুণত তিতি তিতি সিহঁতৰ ঘৰত গৈ চেল্ফি মাৰি মোৰ মাই মোৰ ৱাইফ আৰু সেই ল'ৰাটো বিন্দাছ ষ্টৰী লগাই দিলে মোৰ ধনৰ লগত বৰ তিতিলো বুলিছোঁ মজাফে মানে হোৱাটছআপ ষ্টেটাছ লগাই দিলে আৰু চ' মই পৰা দেখিলোঁ ফটোটো নেক্সট দেখি গ'লোঁ মানে তেতিয়াই বেকআপ হ'বলগীয়া আছিলেই চ' নহ'লে কিয় মই তোমালোকক কৈ দিছোঁ শুনি লোৱা দেখাৰ পিছত তাই কৈছে ধেৰ কিবা কিবি কৈছে নহয় এইটো মোৰ ফুৰি কিবাকিবি কিবা কিবি কিবা চ' মানে বহুত সাধাৰ মানে হাজাৰ হাজাৰ কথা কৈ দিয়ে এজন ছোৱালীয়ে যদি তাই মিছা কথাটো যদি আমি যদি সঁচা বুলি ক'বলৈ যাওঁ যদি বহুত কথা কৈ দিয়ে মানে আৰু তেনেকৈ বহুত কৰি দিলে আৰু তাৰপাছত মই কি কৰিলোঁ জানা তাইক মই এটাই ক'লোঁ তোৰ লগত মই এনেবা নাথাকোঁ আৰু তই মোক পাহৰি যোৱা মানে তই মোক পাহৰি যা নহয় তই যেতিয়া বেলেগৰ লগত থাকিছ তাই মানে কি হ'ব মানে কেঁচু তেনেকৈ মই তাইক ক'লো আৰু তাই ক'লে হ'ব মই ফোন লগাইছোঁ তাক আৰু ফোন লগাই কৈ দিছোঁ মই তাক আজি বাৰু ভাল নাপাওঁ বেকআপ দিছোঁ কিবাকিবি ধেৰ কিবাকিবি মোক ফোনটো লগাই কৈছে তাক চোনটো নাই ব্লগ চ্লগ কৰি পেলাই আজৰি দিছে কি কৰিছে নাজানো আৰু আৰু তাৰপাছত চ' ডেৰ বছৰ গৈছিলে তাৰপিছত আকৌ চাৰে তিনিবছৰ পাঁচ বছৰ তাইৰ লগত আকৌ ৰিলেশ্যনত আহি বিয়া বাৰু পাতি মেলি দুবছৰ দিন লগত থাকি তাৰপিছত এতিয়া চোৱা লাষ্টত মোক মাডাৰ কেছত ফচাই তাই গুচি গ'ল সুখত থাকিবলৈ আৰু এইদিন সমান ট্ৰেজিটি লাইফত থাকিব পাৰে নেকি চ' তোমালোকে কোৱা চ' তোমালোকে বেয়া নাপাবা তোমালোকক মোৰ লাইফটোৰ কথা অলপ জনাই দিছোঁ কাৰণ এইবোৰ কথা জনাই দিলে বেছি ভাল লাগে সেইবোৰ জনাই দিছোঁ আৰু তোমালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ সকলো কৰি দিয়া আৰু চ' কি ক'ম লাইফত বহুত বেয়া আঘাত লাগি গ'ল আৰু বৰ বেলেগকৈ ৰখি গ'লোঁ লাইফটোত আৰু চ' বাই বাই নেক্সট ভিডিঅ'ত লগ পাম